কবলে গেলে শব্দই ব্ৰহ্ম, আৰু আমাৰ হিন্দু ধৰ্মত ওম শব্দটোৰ পৰা হাজাৰ হাজাৰ অৰ্থ ওলায়। ঠিক তেনেকৈ মই যিখিনি কথা কৈছিলোঁ তাক লৈ সংগঠনৰ মাজত কিছু বিভ্ৰান্তিৰ সৃষ্টি হৈছিল। মই আগতেই কৈছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাৰে মানে হাতশাল বায়। তেখেতে এটা গিলাচত যদি পানী আধা থাকে, তেখেতে সেইটো আধা ভৰ্তি বুলিও ক'ব পাৰে। ঠিক তেনেকৈয়ে মোৰ কথাখিনিক লৈ তেখেতে সদনত কিছু টুইষ্ট কৰিছিলে, যাৰ ফলত এটা ভুল বুজাবুজিৰ সৃষ্টি হৈছিল। আৰু মই আজি জাতীয় সংগঠন অসমৰ যি 30টা সংগঠনে চৰকাৰে যোৱা সময়ছোৱাত এগৰাকী খিলঞ্জীয়া ছোৱালীক ন্যায় দিব নোৱাৰাৰ বাবে যেনেধৰণে আন্দোলন কৰিছিল, সেই আন্দোলনৰ নেতৃবৰ্গৰ লগত আজি কথা পাতিলোঁ। আৰু মই তেখেতসকলক ক'লোঁ মোৰ তেখেতসকলৰ যিটো উদ্দেশ্য, তেখেতসকলৰ যিটো অসমবাসীৰ প্ৰতি দায়বদ্ধতা, তাত মই তেখেতসকলক সন্দেহ কৰা নাই। আৰু যিটো ভুল হৈছিল সেই ভুল বুজাবুজি আজি আঁতৰি গৈছে। আৰু এতিয়া আমি ইয়াতে একাপ চাহো খালোঁ। মই চোৱা মই তেখেতসকলৰ লগত আলোচনা কৰিছোঁ, আৰু মই এই বিধানসভাত খিলঞ্জীয়া কোন আমি নিজে দাবী কৰিলে নহ'ব, চৰকাৰে খিলঞ্জীয়া কোন স্বীকৃতি দিব লাগিব। মই সেই গতিকে অসম বিধানসভাৰ আপোনাক অনুৰোধ কৰিছোঁ, এইবাৰৰ মুখ্যমন্ত্ৰীৰ বক্তব্যটো শুনি ল'ব। মুখ্যমন্ত্ৰীয়ে কৈছে খিলঞ্জীয়াৰ সংজ্ঞা দিয়াৰ প্ৰয়োজন বোধ কৰা নাই। তেখেতে এনেকৈ যদি খিলঞ্জীয়া কোন স্পষ্টকৈ নকয়, তেতিয়াহ'লে বিভিন্নজনৰ মাজত এটা বিভাজন সৃষ্টি হ'ব। সেই গতিকে মই আজি তেখেতসকলকো আহ্বান কৰিলোঁ যে আমি সকলোৱে মিলি আগন্তুক সময়ত কেনেকৈ অসমত থকা, অসমৰ কাৰণে কান্দিব পৰা সেই লোকসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিব পাৰোঁ, সেই কথা চিন্তা কৰিব লাগে। যিজন ব্যক্তিয়ে অসমীয়া ছোৱালীক মাৰধৰ কৰিব পাৰে, অসমীয়া ছোৱালীক ধৰ্ষণ কৰিব পাৰে, খিলঞ্জীয়া হওক বা অখিলঞ্জীয়া হওক, অসমৰ জাতি জনগোষ্ঠীৰ বিৰুদ্ধে মাত মতা প্ৰতিজনৰ বিৰুদ্ধে এনেকুৱা সংগঠনবোৰে গৰ্জি উঠক, তাত নিশ্চিতভাৱে মোৰ আপত্তি কেতিয়াও নাথাকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।